হোম আছাম। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আৰু এটা এডভাৰ্টাইজমেণ্টৰ বিষয়ে জনাব বিচাৰিছোঁ। আৰু এডভাৰ্টাইজমেণ্টটো ওলাইছে এছ এল পি আৰ বি অৰ্থাৎ ষ্টেট লেভেল পুলিচ ছেগমেণ্ট বৰ্ডৰ অধীনত। গতিকে আমি ইয়াতে এছ এল পি আৰ বি যেতিয়া মাৰি দিম তেতিয়া এই পেজটো খোল খাব, ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড। তো ইয়ালৈকে আমি যাম, গৈ পেলাই আমি চাম কোনটো এডভাৰ্টাইজমেণ্টৰ কথা মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আৰু এই এডভাৰ্টাইজমেণ্টটো লাষ্ট ডেট আহি আছে। আপোনালোকে দেখিছে ইয়াতে যিটো 2 নম্বৰ এডভাৰ্টাইজমেণ্ট আছে, 21 তাৰিখে পাব্লিছ হৈছিলে। এডভাৰ্টাইজমেণ্ট ফৰ দ্য ৰিক্ৰুটমেণ্ট ফৰ 264 পষ্ট অফ ফৰেষ্টাৰ গ্ৰেড 1, তাৰপিছত 1226 পষ্ট অফ ফৰেষ্ট গাৰ্ড, 981 পষ্ট অফ এ এফ পি এফ কনষ্টেবল, 36 পষ্ট অফ ড্ৰাইভাৰ কনষ্টেবল এণ্ড 142 পষ্ট অফ ড্ৰাইভাৰ আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট। এতিয়া আমি এডভাৰ্টাইজমেণ্টটোলৈ চাম। এতিয়া দেখিছে এই নটিফিকেশ্যনখন ওলাইছিল 21 তাৰিখে, 21 জানুৱাৰীত। তো ইয়াতে কি কি প্ৰচেছ আছে আপোনালোকে অলৰেডি গম পালে। এতিয়া আমি চাম কোৱালিফিকেশ্যনখিনি। কোৱালিফিকেশ্যনখিনি জনাৰ আগত আমি লাষ্ট ডেটটো জানিব লাগিব। লাষ্ট ডেট হৈছে 6 ফেব্ৰুৱাৰী, আজি 5 তাৰিখ, অহাকালি 6 তাৰিখ। গতিকে অহাকালি লাষ্ট ডেট অনলাইন এপ্লাই কৰাৰ। যিসকলে এপ্লাই কৰা নাই তেতিয়াহ'লে অহাকালিৰ ভিতৰত আপোনালোকে কৰিব লাগিব। দিয়াৰ উইল বি ন' এপ্লিকেশ্যন ফি, কোনো এপ্লিকেশ্যন ফি নাই। আৰু ভেকেঞ্চি কিমান আছে ক'ত আছে ইয়াত দিয়া আছে, ফৰেষ্টাৰ গ্ৰেড 1 উইথ গ্ৰেড পে অফ 6400, টোটেল ভেকেঞ্চি 264, বাকী আনৰিজাৰ্ভ অ' বি চিত কিমান আছে ইয়াত ডিটেইলছত দিয়া আছে। আৰু কোৱালিফিকেশ্যন আছে বেচেলৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন ফ্ৰম ৰেকগনাইজ ইউনিভাৰ্চিটি। ডিগ্ৰী পাছ সকলে এপ্লাই কৰিব পাৰিব। মই এডভাৰ্টাইজমেণ্টৰ পি ডি এফটো দি দিম ইয়াৰ ডেছক্ৰিপশ্যন বক্সত, আৰু আপোনালোকে নিজেও ৱেবছাইটলৈ গৈ চাব পাৰিব ডিটেইলছত। তাৰপিছত নেক্সট আছে ফৰেষ্ট গাৰ্ড উইথ গ্ৰেড পে অফ 5600, টোটেল ভেকেঞ্চি 12,126, 1226টা। আৰু ক'ত কিমান আছে ইয়াত ডেছক্ৰিপশ্যন দিয়া আছে। কোৱালিফিকেশ্যন লাগিব হাই ছেকেণ্ডাৰী বা 10+2 অৰ ইকুইভেলেণ্ট। দেন এ এফ পি এফ কনষ্টেবল উইথ গ্ৰেড পে অফ 5600, ভেকেঞ্চি আছে 981, 981টা। আৰু কোৱালিফিকেশ্যন লাগিব এইচ এল চি অৰ ইকুইভেলেণ্ট পাছ, মেট্ৰিক পাছ লাগিব। দেন ড্ৰাইভাৰ কনষ্টেবল উইথ গ্ৰেড পে অফ 5600, ড্ৰাইভাৰ কনষ্টেবল ভেকেঞ্চি আছে টোটেল 36। আৰু কেটেগৰি ৱাইজ ইয়াতে ভাগ ভাগ কৰি দিয়া আছে, মেল ফিমেলৰ লগতে এছ চি এছ টি অ' বি চি এনেকৈ। আৰু কোৱালিফিকেশ্যন ইয়াত লাগিব মেট্ৰিক পাছ, এইচ এল চি অৰ ইকুইভেলেণ্ট, লগত লাগিব ভেলিড ড্ৰাইভিং লাইচেঞ্চ ফৰ এল এম ভি অৰ এম এম ভি অৰ এইচ এম ভি। গতিকে এল এম ভি চলোৱা, এম এম ভি চলোৱা বা এইচ এম ভি চলোৱা লাইচেঞ্চ লাগিব। দেন ড্ৰাইভাৰ উইথ গ্ৰেড পে অফ 5200, টোটেল ভেকেঞ্চি 142। আৰু কোৱালিফিকেশ্যন লাগিব এইচ এল চি লগত এল এম ভি অৰ এম এম ভি অৰ এইচ এম ভি লাইচেঞ্চ। গতিকে এইখিনি হৈছে পষ্ট ৱাইজ এলিজিবিলিটি ক্ৰাইটেৰিয়া। তাৰ লগতে ছিলেকশ্যন প্ৰচেছ কেনেকৈ হ'ব, এজ লিমিটেশ্যন ইয়াত গোটেইবোৰ দিয়া আছে। ফৰেষ্ট গাৰ্ড ফৰেষ্টাৰ ড্ৰাইভাৰৰ এজ লিমিটেশ্যন 18-40, আৰু ফৰ দ্য পষ্ট অফ এ এফ পি এফ কনষ্টেবল আৰু ড্ৰাইভাৰ কনষ্টেবলৰ কাৰণে 18-25, আৰু বাকী ৰুল মতে ৰিলেক্সেশ্যন পাব। গতিকে আপোনালোকে এই এডভাৰ্টাইজমেণ্টটো ইয়াতে ডিটেইলছত পঢ়ি পেলাই ইয়াতে ফিজিকেল ষ্টেণ্ডাৰ্ড কিমান কি দিয়া আছে, প্ৰচেছটো যিটো আমাৰ ছিলেকশ্যন প্ৰচেছ কেনেকুৱা হ'ব, এই গোটেইবিলাক আপোনালোকে চাই পেলাই এপ্লাই কৰিব অহাকালি লাষ্ট ডেট। আৰু কোনো ধৰণৰ টাইম ৱাষ্ট নকৰাকৈ, যিহেতু এপ্লিকেশ্যন ফিজৰ কথা নাই, ডাইৰেক্ট আপোনালোকে এছ এল পি আৰ বি ৱেবছাইটত এপ্লাই কৰিব পাৰিব। ছিলেকশ্যন প্ৰচিডাৰ ইয়াত দিয়া আছে, ফিজিকেল টেষ্ট হ'ব, ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আৰু ৰিটেন টেষ্টো হ'ব ফিজিকেল ক্লিয়াৰ কৰাৰ পিছত। গতিকে ইয়াত ক'ত কিমান নম্বৰ আছে, ছিলেকশ্যনটো কি প্ৰচেছত হ'ব, গোটেইবিলাক ডিটেইলছত ইয়াত দিয়া আছে, আপোনালোকে দেখিছে। গতিকে এডভাৰ্টাইজমেণ্ট ভালকৈ চাই পেলাই এপ্লাই কৰিব, আৰু কিবা আপডেট থাকিলে জনাম। আৰু আশা কৰিছোঁ ভিডিঅ'টো যদি উপযোগী বুলি ভাবিছে শ্বেয়াৰ কৰিব, কাৰণ এইটো এটা ইম্পৰ্টেণ্ট ভিডিঅ', কাৰণ কিয় অহাকালি লাষ্ট ডেট আছে ইয়াত। গতিকে আজিৰ ভিডিঅ'ৰ মাধ্যমত এইখিনি কথা শ্বেয়াৰ কৰিলোঁ। মই পি ডি এফটো দি দিম, আপোনালোকে চাই পেলাই এপ্লাই কৰিব। পুনৰ লগ পাম, থেংক ইউ।